জল সম্পদ বিভাগে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা তিনিচুকীয়া, ডিব্ৰুগড়, মৰিগাঁও, কামৰূপ আৰু গোৱালপাৰা জিলাৰ প্ৰায় 75 কিলোমিটাৰ মথাউৰি পুনৰ নিৰ্মাণৰ বাবে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা 2,97 কোটি টকা ঋণ আৰু অনুদান হিচাপে লোৱাৰ বাবে অনুমোদন জনাইছে। এই আঁচনিৰ জৰিয়তে আমাৰ এই গোটেইকেইখন জিলাতে আমি বানপানীৰ সমস্যাৰ সৈতে যুঁজিবলৈ সক্ষম হ'ম। আজি আমাৰ কেবিনেটত এটা ইম্পৰ্টেণ্ট সিদ্ধান্ত হৈছে যে যোৱা কিছুদিনত আমি বিভিন্ন চৰকাৰী কৰ্মচাৰীক দুৰ্নীতিৰ সৈতে জড়িত থকাৰ অভিযোগত হাতে লোটে গ্ৰেপ্তাৰো কৰিছোঁ আৰু বিভিন্ন সময়ত তেওঁলোকৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল প্ৰচিডিং আদি চলি আছে। কিন্তু আমাৰ চৰকাৰী বিষয়াসকলে এই ডিপাৰ্টমেণ্টেল প্ৰচিডিং চলাব লাগে আৰু নিজৰ দৈনন্দিন কামো কৰিব লাগে, যিটো ক্ষেত্ৰত বহুত এনেকুৱা অভিযুক্ত বিষয়াসকলৰ ডিপাৰ্টমেণ্টেল প্ৰচিডিং আমি শেষ কৰিব পৰা নাই। সেইবাবে অসম চৰকাৰৰ অৱসৰপ্ৰাপ্ত আৰু যাৰ বিৰুদ্ধে গোটেই চাকৰিকালত কোনো দুৰ্নীতিৰ অভিযোগ নাছিলে, তেনেকুৱা কিছু বিষয়াক আমি ষ্টেট ইনকোৱাৰী অফিচাৰ হিচাপে পুনৰ নিযুক্তি দিব খুজিছোঁ আৰু 1টা ডিপাৰ্টমেণ্টেল প্ৰচিডিং শেষ কৰিলে তেওঁলোকে 1,00,000 টকা এটা মাননি হিচাপে পাব আৰু ই অসমৰ দুৰ্নীতিগ্ৰস্ত বিষয়াসকলৰ বিৰুদ্ধে চলি থকা ডিপাৰ্টমেণ্টেল প্ৰচিডিংসমূহ সোনকালে বা ক্ষিপ্ৰতাৰে সমাধান কৰাত সহায় কৰিব। তৃতীয়তে, আমাৰ বৰ্তমান ইলেক্ট্ৰিচিটি যোগানৰ ক্ষেত্ৰত আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডে চৰকাৰক জনাইছিলে যে তেওঁলোকৰ বৰ্ধিত শক্তি মাচুলৰ বাবে উৎসৰ পৰা বা চ'ৰ্চৰ পৰা তেওঁলোকে আগতকৈ বেছি দামত পাৱাৰ কিনাৰ বাবে তেওঁলোকে যোৱা কেইটামান মাহত যথেষ্ট লোকচানৰ সন্মুখীন হৈছে। ৰাজ্য চৰকাৰে সাধাৰণ ৰাইজৰ ওপৰত বিদ্যুতৰ বৰ্ধিত মূল্য জাপি নিদিয়াকৈ ৰাজ্য চৰকাৰৰ বাজেটৰ পৰা অসম ইলেক্ট্ৰিচিটি কৰ্পৰেশ্যনক 265 কোটি টকা দিয়াৰ বাবে সিদ্ধান্ত লৈছে, যাতে বিভিন্ন উৎসত বিদ্যুৎ কিনাৰ বাবদ টকা পইচা বেছি দিয়াৰ পিছতো সেই বিল যাতে আমি ৰাইজৰ ওপৰত জাপি নিদি আমি ৰাইজক সকাহ দিব পাৰোঁ, সেইকাৰণে কেবিনেটে আজি ইলেক্ট্ৰিচিটি বোৰ্ডলৈকে 265 কোটি টকাৰ এটা ৰাজসাহাৰ্য আগবঢ়াইছে। আজি এটা কেবিনেটে গুৱাহাটীৰ নলা নৰ্দমাসমূহ পৰিষ্কাৰ কৰি ৰখাৰ স্বাৰ্থত আৰু পলিউশ্যন ৰোধৰ ক্ষেত্ৰত এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। সেইটো হ'ল যে এতিয়াৰ পৰা অসমত আমি ৱাটাৰ বটল 1 লিটাৰতকৈ যিবিলাক তলৰ চাইজ আছে সেইবিলাক আমি বেন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ যদি 200 মিটাৰৰ পেকেট হয়, 500 মিটাৰৰ বটল হয়, 750 বটল হয়, সেইবিলাক তেওঁলোকে 2 অক্টোবৰৰ পৰা বন্ধ কৰিব লাগিব। আমি 2 অক্টোবৰলৈকে সময় দিছোঁ, কাৰোবাৰ যদি ষ্টকত আছে তেওঁলোকে বিক্ৰী কৰি দিয়ক বা অসমৰ বাহিৰলৈকে পঠাই দিয়ক, কিন্তু অসমত 2 অক্টোবৰৰ পৰা 1 লিটাৰতকৈ সৰু বটল তেওঁলোকে বিক্ৰী কৰিব নোৱাৰিব, 1 লিটাৰ এণ্ড এবভ। আৰু অহা বছৰ 2 অক্টোবৰত আমি 1 লিটাৰৰ বটলবিলাকো পেকেটো আমি বন্ধ কৰি দিম, তেতিয়া 2 লিটাৰতকৈ তেওঁলোকে তলতহে তেওঁলোকে উৎপাদন কৰিব পাৰিব।